মঙ্গলদৈ প্রেস ক্লাবর 29তম আজি প্রতিষ্ঠা দিবস আর 29তম প্রতিষ্ঠা দিবসত মঙ্গলদৈ প্রেস ক্লাবর হইতে জড়িত যে সকল ব্যক্তির প্রচেষ্টাত মহান প্রচেষ্টাত মঙ্গলদৈ প্রেস ক্লাব জন্ম হয়েছিল জানিব পারছো যে তেওঁলোকৰ একাংশ স্বৰ্গগামী হৈছে পূৰ্ণতে তেওঁলোকৰ আত্মা সদগতি কামনা কৰিছোঁ আৰু যিসকলৰ মহান প্ৰচেষ্টাত মঙ্গলদৈ প্ৰেছ ক্লাবৰ জন্ম হয় মঙ্গলদৈৰ প্ৰতিটো মুহূৰ্তত মঙ্গলদৈবাসীৰ হৈতে থিয় দি আছে আমি তেখেতসকলক এই চেগতে ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ আৰু আশা কৰিছোঁ দৰংবাসীৰ আত্মাস্বৰূপ দৰংবাসীৰ হৃদপিণ্ডস্বৰূপ মঙ্গলদৈ প্ৰেছ ক্লাবে এনেকৈ প্ৰতিটো মুহূৰ্তত মঙ্গলদৈবাসীৰ হৈ থিয় দি থাকক সেইখিনি কৈ মই পুনৰবাৰ মঙ্গলদৈ প্ৰেছ ক্লাবৰ এই প্ৰতিষ্ঠা দিৱসত এই ক্লাবটোৰ সৈতে জড়িত সমূহ শ্ৰদ্ধাৰ সাংবাদিকলৈ আমাৰ ফালৰ পৰা গভীৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। মই এই ধৰণে ভাবোঁ যে পৃথিৱীত এনেকুৱা এটা বৃত্তি নাই যিটো বৃত্তিত প্ৰত্যাহ্বান নাই। পৃথিৱীৰ প্ৰত্যেকটো বৃত্তিতে প্ৰত্যাহ্বান আছে। এতিয়া সাংবাদিকতাৰ ক্ষেত্ৰখনত অহা প্ৰত্যাহ্বান সাংবাদিকসকলে নিজেই বিচাৰ বিবেচনাৰে তাক সেই প্ৰত্যাহ্বান জয় কৰিব লাগিব আৰু মই কেতিয়াও নাভাবোঁ যে সাংবাদিকতাৰ বৃত্তিত আজি প্ৰত্যাহ্বান আহিছে বুলি যুগে যুগে আহিছে। সেই প্ৰত্যাহ্বানৰ ধৰণটো বেলেগ বেলেগ। সেই প্ৰত্যাহ্বানৰ ধৰণ বেলেগ হ'ব পাৰে কিন্তু সাংবাদিকতাৰ প্ৰত্যাহ্বান আৰম্ভণিৰ পৰা আজিলৈকে আছে আৰু ভৱিষ্যতেও থাকিব। আমাৰ কাম এটাই যে সেই প্ৰত্যাহ্বান আমি কি ধৰণে জয় কৰিব পাৰোঁ। প্ৰত্যাহ্বানক কেতিয়াও প্ৰত্যাহ্বান বুলি ভাবিব নালাগে। আমি নিজৰ দায়বদ্ধতাৰে যেতিয়ালৈকে এই সেৱাত জড়িত হৈ থাকিম আমি এই কাম কৰি থাকিম। মই ভাবোঁ সেই প্ৰত্যাহ্বান আপুনি আঁতৰি যাব। মঙ্গলদৈ প্ৰেছ ক্লাবৰ 29তম আজি প্ৰতিষ্ঠা দিৱস আৰু 29তম প্ৰতিষ্ঠা দিৱসত মঙ্গলদৈ প্ৰেছ ক্লাবৰ সৈতে জড়িত যিসকল ব্যক্তিৰ প্ৰচেষ্টাত মহান প্ৰচেষ্টাত মঙ্গলদৈ প্ৰেছ ক্লাব জন্ম হৈছিল জানিব পাৰিছোঁ যে তেওঁলোকৰ একাংশ স্বৰ্গগামী হৈছে পূৰ্ণতে তেওঁলোকৰ আত্মা সদগতি কামনা কৰিছোঁ আৰু যিসকলৰ মহান প্ৰচেষ্টাত মঙ্গলদৈ প্ৰেছ ক্লাবৰ জন্ম হয় মঙ্গলদৈৰ প্ৰতিটো মুহূৰ্তত মঙ্গলদৈবাসীৰ সৈতে থিয় দি আছে আমি তেখেতসকলক এই চেগতে ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ আৰু আশা কৰিছোঁ দৰংবাসীৰ আত্মাস্বৰূপ দৰংবাসীৰ হৃদপিণ্ডস্বৰূপ মঙ্গলদৈ প্ৰেছ ক্লাবে এনেকৈ প্ৰতিটো মুহূৰ্তত মঙ্গলদৈবাসীৰ হৈ থিয় দি থাকক সেইখিনি কৈ মই পুনৰবাৰ মঙ্গলদৈ প্ৰেছ ক্লাবৰ এই প্ৰতিষ্ঠা দিৱসত এই ক্লাবটোৰ সৈতে জড়িত সমূহ শ্ৰদ্ধাৰ সাংবাদিকলৈ আমাৰ ফালৰ পৰা গভীৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। মই এই ধৰণে ভাবোঁ যে পৃথিৱীত এনেকুৱা এটা বৃত্তি নাই যিটো বৃত্তিত প্ৰত্যাহ্বান নাই। পৃথিৱীৰ প্ৰত্যেকটো বৃত্তিতে প্ৰত্যাহ্বান আছে। এতিয়া সাংবাদিকতাৰ ক্ষেত্ৰখনত অহা প্ৰত্যাহ্বান সাংবাদিকসকলে নিজেই বিচাৰ বিবেচনাৰে তাক সেই প্ৰত্যাহ্বান জয় কৰিব লাগিব আৰু মই কেতিয়াও নাভাবোঁ যে সাংবাদিকতাৰ বৃত্তিত আজি প্ৰত্যাহ্বান আহিছে বুলি যুগে যুগে আহিছে। সেই প্ৰত্যাহ্বানৰ ধৰণটো বেলেগ বেলেগ। সেই প্ৰত্যাহ্বানৰ ধৰণ বেলেগ হ'ব পাৰে কিন্তু সাংবাদিকতাৰ প্ৰত্যাহ্বান আৰম্ভণিৰ পৰা আজিলৈকে আছে আৰু ভৱিষ্যতেও থাকিব। আমাৰ কাম এটাই যে সেই প্ৰত্যাহ্বান আমি কি ধৰণে জয় কৰিব পাৰোঁ। প্ৰত্যাহ্বানক কেতিয়াও প্ৰত্যাহ্বান বুলি ভাবিব নালাগে। আমি নিজৰ দায়বদ্ধতাৰে যেতিয়ালৈকে এই সেৱাত জড়িত হৈ থাকিম আমি এই কাম কৰি থাকিম। মই ভাবোঁ সেই প্ৰত্যাহ্বান আপুনি আঁতৰি যাব।